আগন্তুক শিক্ষক নিযুক্তিৰ সম্পৰ্কে অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু ডাঙৰীয়াই আজি গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু আগন্তুক শিক্ষক নিযুক্তি কিমান সংখ্যকৰ হ'ব এই বিষয়ে আজিৰ ভিডিঅ'টোৰ যোগেদি আপোনালোকে জানিব পাৰিব এতিয়া মই স্ক্ৰীনত যিখিনি তথ্য দেখুৱাইছোঁ আগৰ ভিডিঅ'টোতো কৈছিলোঁৱেই কিন্তু মই মূলতঃ ক'ব বিচাৰিছোঁ যে এল পি ইউ পিৰ কিমান সংখ্যক পদত নিযুক্তি দিয়া হ'ব ইতিমধ্যে প্ৰায় 5,500 পদত নিযুক্তি দিয়াৰ কাৰণে বিজ্ঞাপন প্ৰকাশ পাইছিল এল পি ইউ পিত আৰু সেইখিনিৰ মেৰিট লিষ্ট প্ৰকাশ পাব বুলি ইতিমধ্যে বহু মানে কেণ্ডিডেট অপেক্ষা কৰি আছে কেণ্ডিডেটে তেনে সময়তে শিক্ষামন্ত্ৰী ডাঙৰীয়াই নতুনকৈ 8,000 এল পি ইউ পি আৰু ছেকেণ্ডেৰীৰ সৈতে মিলাই পদ খালী হ'ব আৰু সেইখিনি অহা 31 মাৰ্চৰ পিছতেই নিযুক্তি দিয়া হ'ব বুলি আজি প্ৰকাশ কৰিছে এতিয়া কথাটো এনেকুৱা হ'ব যে এল পি ইউ পিত বেছি সংখ্যক থাকিব আৰু ছেকেণ্ডেৰী পৰ্যায়ত অৰ্থাৎ হাইস্কুল হায়াৰ ছেকেণ্ডেৰীত কম থাকিব এই কমটো মানে আগতে যিমান খালী হৈ আছে সেইখিনি কথা কোৱা নাই যি 8,000 কথা শিক্ষামন্ত্ৰী ডাঙৰীয়াই প্ৰকাশ কৰিছে আজি সেই 8,000টো নতুনকৈ খালী হ'বলগীয়া পদৰ কথা কৈছে অৰ্থাৎ 2025 চনৰ 31 মাৰ্চৰ ভিতৰত এল পি ইউ পি হাইস্কুল হায়াৰ ছেকেণ্ডেৰী ছিনিয়ৰ ছেকেণ্ডেৰীত কিমান পোষ্ট মানে ভেকেণ্ট হ'ব ৰিটায়াৰমেণ্ট হ'ব এই তথ্যখিনি ইতিমধ্যে অসম চৰকাৰৰ শিক্ষা বিভাগে সংগ্ৰহ কৰিছে আৰু প্ৰায় 8,000 পোষ্ট নতুনকৈ অহা 25 চনৰ 31 মাৰ্চৰ ভিতৰত খালী হ'ব বুলি তথ্য প্ৰকাশ পাইছে আৰু সেই তথ্যৰ ওপৰত ভিত্তি কৰি কৈছে যে আগতে খালী হৈ থকা পদখিনিতো আছেই তাৰ উপৰিও নতুনকৈ 8,000 পদত নিযুক্তি দিয়া হ'ব অৱশ্যে শিক্ষামন্ত্ৰী ডাঙৰীয়াই আগৰ সতে মিলাই মুঠ কিমান সংখ্যকক নিযুক্তি দিয়া হ'ব সেই কথাটো মুঠ হিচাপত কোৱা নাই যদিও নতুনকৈ খালী হ'বলগীয়া 8,000 পোষ্টৰ কথা কৈছে যিহেতু 2023 চনতেই এল পি ইউ পিৰ কাৰণে এডভাৰটাইজ ওলাইছিল আৰু 2023 চনত যি এডভাৰটাইজ ওলাইছিল সেই পোষ্টখিনি আগতে খালী হোৱা পোষ্টেই আছিল আৰু এডভাৰটাইজ প্ৰকাশ পোৱাৰ পৰা এই 24 চনটো আৰু 25 চনৰ 3 মাহ মানে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এই গোটেইখিনি মিলাই নতুনকৈ খালী হ'বলগীয়া পদ আকৌ 8,000 বৃদ্ধি পাব আপোনালোকে যদিহে আমাৰ চেনেল চাই আছে নিশ্চয় গম পায় আমি আগৰ ভিডিঅ'ত কৈছিলোঁ আমাৰ চেনেলৰ যে পদৰ সংখ্যাটো বৃদ্ধি পাব যিহেতু আগতে যি এডভাৰটাইজ প্ৰকাশ পাইছিলে সেই এডভাৰটাইজত আগতে খালী হোৱা পদৰ কথাহে কৈছিলে আৰু 2025 চনৰ 31 মাৰ্চৰ ভিতৰত যিমানবোৰ খালী হ'ব এই গোটেইখিনিকে 25 চনৰ 31 মাৰ্চৰ পাছত এপ্ৰিল মানত এপইণ্টমেণ্ট দিয়াৰ ব্যৱস্থা কৰিব আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াই আজি তাৰে ইংগিত দিছে ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে অহা বহাগ বিহুৰ আগতে বা এপ্ৰিল মাহত বৃহৎ নিযুক্তি দিব সাধাৰণতে বহাগ বিহু 14 বা 15 এপ্ৰিল মানত হয় গতিকে এপ্ৰিলৰ প্ৰথম অংশতেই মানে 15 তাৰিখৰ ভিতৰত মানে 15 তাৰিখৰ ভিতৰত নহয় 15 তাৰিখৰ আগত মানে বহাগ বিহুৰ আগত গতিকে 1 এপ্ৰিলৰ পৰা ধৰি লওক 10 এপ্ৰিল মানৰ ভিতৰতেই এটা বৃহৎ নিযুক্তি প্ৰক্ৰিয়া হ'ব বুলি আশা কৰিব পাৰি গতিকে মূল কথাটো হৈছে যে আগতে যিমান এল পি ইউ পি হাইস্কুলত খালী পোষ্ট আছিল তাৰ লগত নতুনকৈ অসম চৰকাৰে 2024 চনত খালী হ'বলগীয়া আৰু 25 চনৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চত খালী হ'বলগীয়া এই গোটেইখিনি খালী পদত 25 চনৰ এপ্ৰিল মাহত নিযুক্তি দিবৰ কাৰণে ব্যৱস্থা কৰিছে আৰু ইতিমধ্যে শিক্ষা বিভাগে কিমান পোষ্ট খালী হ'ব এতিয়া যদিও সেই পোষ্টটো খালী হোৱা নাই হয়তো কাৰোবাৰ ৰিটায়াৰমেণ্টৰ ডেট আছে 25 চনৰ জানুৱাৰীত কাৰোবাৰ ফেব্ৰুৱাৰীত কাৰোবাৰ মাৰ্চত কাৰোবাৰ হয়তো 24 চনৰ ডিচেম্বৰত আছে কাৰোবাৰ 24 চনৰ নৱেম্বৰত আছে এনেধৰণে কিমান সংখ্যক পোষ্ট খালী হ'ব 25 চনৰ 31 মাৰ্চৰ ভিতৰত
এই গোটেই তথ্যখিনি শিক্ষা বিভাগে ইতিমধ্যে সংগ্ৰহ কৰিছে আৰু সেই সংগ্ৰহ কৰা তথ্যৰ ভিত্তিতেই আজি শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছে যে এলপিইউপিত বেছি হ'ব আৰু ছেকেণ্ডেৰী পৰ্যায়তে মিলাই 8000 শিক্ষকক নিযুক্তি দিয়া হ'ব এখিনি নতুন তথ্য ওপৰত কৈছে বা যেন হওক শিক্ষামন্ত্ৰী ডাঙৰীয়াই কি কৈছে মই ভিডিঅ'টোত শুনাই দিওঁ আপোনালোকৰো ভাল লাগিব 2025 চনৰ মাৰ্চ মাহলৈকে 31 মাৰ্চলৈকে আমাৰ প্ৰায় 8000 শিক্ষক তেওঁলোকে অৱসৰ গ্ৰহণ কৰিব এইখিনিত ছেকেণ্ডেৰী শিক্ষকো আছে আৰু এলিমেণ্টেৰী শিক্ষকো আছে আৰু এলিমেণ্টেৰীত সংখ্যাটো বেছি হয় সেইটো 4000-5000 শিক্ষকৰ ভিতৰত হ'ব আপুনি 31 মাৰ্চত ৰিটায়াৰ হ'ব গতিকে ৰিটায়াৰমেণ্টৰ পিছদিনাখনেই যাতে নিযুক্তি দিব পৰা যায় ইয়াৰ কাৰণে আমি শিক্ষা হেতু পৰ্টেলৰ পৰা আমি প্ৰস্পেক্টিভ ভেকেঞ্চি উলিয়াইছোঁ গতিকে এইখিনিৰ পৰা কথাটো আপোনালোকে গম পালে যে শিক্ষা সেতু এপৰ যোগেদি কোন কেতিয়া ৰিটায়াৰ হ'ব গোটেই তথ্যখিনি শিক্ষা বিভাগে সংগ্ৰহ কৰিছে আৰু এই সম্পৰ্কত বিভিন্ন সংবাদ মাধ্যমত বাতৰি প্ৰচাৰো হৈছে গতিকে মূল কথাটো হৈছে যে ৰিটায়াৰ হোৱাৰ পাছতেই 31 মাৰ্চটো ধৰি লৈছে 31 মাৰ্চৰ ভিতৰত কিমান খালী হ'ব গোটেই পদখিনিৰ কাৰণে আকৌ বিজ্ঞাপন ওলাব খুব সোনকালে ওলাব আৰু টেটকাম ৰিক্ৰুইটমেণ্টৰ যোগেদিও এপইণ্টমেণ্ট হ'ব আৰু বিশেষকৈ এল পি ইউ পিৰ ক্ষেত্ৰত যিহেতু আগতে এটা এডভাৰটাইজ ওলাই গ'ল আকৌ 24 চনৰ খালী হোৱা বা 25 চনৰ 31 মাৰ্চৰ ভিতৰত খালী হোৱা পদখিনিৰ কাৰণে আৰু এটা বিজ্ঞাপন প্ৰকাশ পাব বুলি শিক্ষামন্ত্ৰীৰ বক্তব্যৰ পৰা বুজিব পৰা গৈছে গতিকে এইটো টেট উত্তীৰ্ণসকলৰ কাৰণে এটা ভাল কথা যিহেতু 24 চনত যি পোষ্ট ভেকেণ্ট হ'ব বা 25 চনৰ 31 মাৰ্চৰ ভিতৰত জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এই 3 মাহৰ ভিতৰত আৰু 24 চনত এই 24 চনৰ 12 মাহটো 25 চনৰ 3 মাহটো 12-3-15 মাহটো মই বিশেষকৈ কৈ আছোঁ এই 15 মাহত খালী হ'বলগীয়া শিক্ষকৰ কাৰণে কোনো ধৰণৰ বিজ্ঞাপন এতিয়ালৈকে প্ৰকাশ পোৱা নাই যি 2023 চনত বিজ্ঞাপন প্ৰকাশ পাইছিলে সেইখিনি আগতে খালী হোৱা পদ আৰু সেই আগৰ তথ্যৰ পিছৰ পৰাও বহুখিনি 23 চনৰো কিছু সংখ্যক ভেকেণ্ট পোষ্ট ইয়াত যোগ হ'ব সামগ্ৰিকভাৱে এল পি ইউ পিৰ কাৰণে আৰু এটা বিজ্ঞাপন প্ৰকাশ পাব বুলি ধাৰণা কৰিব পৰা হৈছে গতিকে যিসকলে টেট পাছ কৰি আছে এল পি ইউ পিৰ কাৰণে তেওঁলোকৰ কাৰণে খুব ভাল কথা হ'ব আৰু ছেকেণ্ডেৰী পৰ্যায়ৰ কাৰণে যিহেতু টেটকাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা হ'ব তাতো পদৰ সংখ্যা বৃদ্ধি পাব নিশ্চয় আপোনালোকে বুজি পাইছে আৰু ময়ো আমাৰ চেনেলৰ যোগেদি জনাইছিলোঁ পোষ্টৰ সংখ্যাটো বৃদ্ধি পাব বুলি আৰু অৱশেষত শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ পৰা সেই ভাল খবৰটো আজি শুনিবলৈ পোৱা গ'ল আৰু এনেধৰণৰ বিশ্লেষণাত্মক শেহতীয়া বা বাতৰিৰ বাবে আপোনালোকে ইউটিউবত চাই থাকিব কুমাৰ বসন্ত আসাম ধন্যবাদ